বটাবাৰী চকৰা বস্তিৰ জে কে টপ ষ্টাৰৰ 1 মিলিয়ন প্লাছ পাৰ কৰিলে। তেওঁলোকে 1 মিলিয়ন পাৰ কৰিবলৈ সক্ষম হোৱাত আজি মানে তেওঁলোকে গ্ৰুপটোৱে মিলি এটা সিদ্ধান্ত লৈছে। তেওঁলোকে ৰাইজৰ যিহেতু আশীৰ্বাদত তেওঁলোকে 1 মিলিয়ন প্লাছ পাৰ কৰিবলৈ সক্ষম হ'ল খুব কম দিনৰ ভিতৰত, 10 দিনৰ ভিতৰত। গতিকে তেওঁলোকে আজি অকণমান তেওঁলোকৰ চেনেলটোৰ হৈ সকলোৱে কেক এটা কাটিবলৈ মানে ৰাইজৰ আশীৰ্বাদ ল'বলৈ তেওঁলোকে এটা কেক আনিছে। গতিকে কেকটো সকলোৱে গ্ৰহণ কৰিব। আৰু এতিয়া আমাৰ চেনেলৰ জে কে টপ ষ্টাৰৰ হিৰোইন নেহা শৰ্মা, হিৰো ৰচি দুলে দুজনে মিলি কেক কাটিব। No, I don't.